বন্ধুবান্ধৱীসকল আপোনালোক ভালে আছে? আজি সানডে স্পেচিয়েলৰ বাবে আপোনালোকৰ আগত দিনটো কি কি কৰিম তাকে দেখাবলৈ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো লাষ্টলৈকে চাব। এতিয়া বৰ্তমান মই অলপ কামৰ বাবে ঘৰৰ পৰা অকণমান ওলাই গৈছোঁ, আহি আপোনালোকক সকলো দেখাম। এই মই অলপ ফুল দুজোপামান ৰুলোঁ দেওবাৰে, আজি সময় পাইছোঁ বাবে ফুলখিনিতো অকণমান টাইম দিওঁ মাজে মাজে। এতিয়া হৈছে বাহিৰত ঘূৰি ফুৰে, বাকীখন বহুত লেতেৰা হৈছে, সেইবাবে এনেকৈ সময় উলিয়াই উলিয়াই আৰু ফুল ফুৰিবলগীয়া হয়। কেইবা দিনটোৱে সময় পাওঁ বাকী সময়খিনি মানুহজনকো ৰাতিপুৱা খোৱাই খোৱাই সোনকালে পঠাবলগীয়া হৈ যায়। মোৰ চান দেউতা আজি আগাতৰ ঘৰলৈ গ'ল, তাত খেলি আছেগৈ, ওচৰতে মোৰ শাহু মা শাহু দেউতা ওচৰতে থাকে, তাত আছেগৈ, আৰু সি নাথাকিলে অকণমান কামবোৰ বেছিকৈ কৰিব পাৰোঁ। মাও গৈ গৈছে অকণমানটো চাইকেলখন ধোৱাই, আহিলে ডাইৰেক্ট চাইকেলখনে বিচাৰিবহি, সেইকাৰণে সোনকালে চাইকেলখন ধুই ল'লোঁ। এই দেওবাৰৰ কাৰণে মানুহজনে এয়া গাহৰি মাংস লৈ আহিলে। আপোনালোকক এই গাহৰি মাংসৰ এটা চিম্পল ৰেচিপি আপোনালোকক বনাই দেখাম। আমি আহোম মানুহ, সেইকাৰণে প্ৰায় আমাৰ গাহৰিয়ে চলে। আমাজনে আজি গাহৰি অলপ লৈ আহিলে মোক বনাবলৈ দিছে। আগতে মই গাহৰি আনিলে মই নবনাওঁ, তেওঁ বনায়, কিন্তু আজি মোক ক'লে তুমি বনোৱা বুলি, সেইকাৰণে আপোনালোকক দেখাম মই কেনেকৈ বনাওঁ। আৰু এটা চাটনি বনাম, সেইটো হৈছে এয়া নগা ধনিয়া, নগা ধনিয়াৰ চাটনি বনাম। বেলেগ আৰু একো আইটেম নাথাকে, আজি চিম্পল আইটেমেই হ'ব। আহকচোন বনাবলৈ ষ্টাৰ্ট দিওঁ। নগা ধনিয়াৰ এয়া চাটনিৰ কাৰণে নগা ধনিয়া মই মিহিমিকৈ কাটি ল'লোঁ, আদা নহৰু আৰু ভোটজলকীয়া আৰু সোৱাদ অনুসৰি আপোনালোকে নিমখ দি ল'ব, সেইটোতো চিম্পল আপোনালোকে সকলোৱে জানে। এতিয়া মিক্সিত পিচিলোঁ, ইয়াত কেইটামান এয়া বাদাম দি দিম। এই বনাবৰ বাবে এয়া আদা নহৰু পিচি ল'লোঁ, তাৰপিছত পিঁয়াজ এটা আৰু এয়া আলু কেইটামান, আৰু গাহৰিত একো মছলা ব্যৱহাৰ নকৰোঁ, আদা নহৰুৱে দিম অকল। তেল গৰম হৈছে, আমি প্ৰথমে ইয়াত পিঁয়াজখিনি দি ল'ম, পিঁয়াজখিনি অলপ ফ্ৰাই কৰি ল'ব, এতিয়া ইয়াত আলুকেইটকা দি ল'ব কাৰণ মাংসখিনি বইল কৰি থোৱা আছে, সেইবাবে প্ৰথমে আলুকেইটকা ফ্ৰাই কৰি ল'ব লাগিব। ইয়াত আপোনালোকে সোৱাদ অনুসৰি নিমখ দিব, বেছি নিদিব কাৰণ গাহৰিখিনি বইল কৰোঁতেও নিমখ দিয়া থাকে, আৰু ইয়াত আদা নহৰু পেষ্টখিনি ভাজি দিব। ইয়াত আপোনালোকে হালধি দি দিব, হালধি দিব, আলুখিনি অলপ ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ব, তাৰপাছত আপোনালোকে মাংসখিনি দিব। সেইখিনি দেখিছেই নহয় ৰঙচুৱা হৈ গ'ল, এতিয়া ইয়াত আপোনালোকে মাংসখিনি দি দিব, মাংসখিনি দি এতিয়া মিডিয়াম ফ্লেমত আপোনালোকে ফ্ৰাই কৰি থাকিব। বস্তুটো মই গ্ৰেভিও নকৰোঁ, জুলীয়াও নকৰোঁ, বস্তুটো অকণমান শুকান থাকিব। মই যিটো পিছলৈ গাহৰি বনাইছোঁ আপোনালোকে যদি ভাল পায় মোক কমেণ্ট কৰি জনাব। এয়া মাংস কৈছেগৈ ৰঙচুৱা হ'ল, বস্তুটো অলপ ড্ৰাই ফ্ৰাই কৰি দিছোঁ, সম্পূৰ্ণ হৈ গ'ল হৈছে নাই হা, কৈ দিওঁ আৰু প্ৰথমে মোৰ ৰেচিপিটোৰ বাবে মছলাৰ বাবে দৰকাৰ হ'ব এয়া আদা নহৰু, আপোনালোকে দেখিছেই আদা নহৰু লাগিব 2-3 ফুটমান, বিলাহী দুটা কাটি লৈছোঁ আৰু এয়া পিঁয়াজ এটা। প্ৰথমে এইখিনি মই মিক্সিত পিচি ল'ম, মিক্সিত পিচি মছলাখিনি ৰেডি কৰি ল'ম। মোৰ পিচা হৈ গ'ল এইখিনি বিলাহী পিঁয়াজ আদা নহৰু পেষ্ট ৰেডি কৰা হৈ গ'ল। এতিয়া প্ৰথমে মই আৰু মাছখিনি ফ্ৰাই কৰি ল'ম, গৰম হৈ গ'ল, এতিয়া আমি মাছখিনি ফ্ৰাই কৰি মাছ ফ্ৰাই হৈ গৈছে, মাছ ফ্ৰাই কৰা হৈ গৈছে, এতিয়া আমি বাকীখিনি মছলা ৰেডি কৰিম। সেইখিনি মাছ তেলত মাছ ফ্ৰাই কৰিছিলোঁ, সেইখিনি তেলতে আমি এতিয়া আলু দুটা সৰু সৰুকৈ কাটি ল'লোঁ, পাতল পাতলকৈ আলু দুটা, আপোনালোকে আলু দিবও পাৰে নিদিবও পাৰে, মোৰ আলুটো দিয়াৰ কাৰণ আছে মোৰ অকণমান এইটো আলু খাই ভাল পায়, সেইবাবে মানে আলুটো দিয়া হৈছে, আপোনালোকে আলু নিদিয়াকৈও বনাব পাৰিব। এতিয়া আলুখিনি আপুনি অলপ ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ব, আলু এতিয়া অলপ ৰঙচুৱাকৈ ফ্ৰাই হৈ গৈছে,
এতিয়া আমি ইয়াত যিখিনি আমি পিচি থৈছিলোঁ বিলাহী আৰু এইখিনি মিক্স কৰি এইখিনি আমি ইয়াত দি দিম। তাৰপিছত ইয়াত সোৱাদ অনুসৰি আপুনি নিমখ দিব, সোৱাদ অনুসৰি আপোনালোকে নিমখ দিব, ইয়াত অলপ হালধি দিব, অলপ চেনি দিব, অলপ ৰং জলকীয়া দিব, এইখিনি অলপ ভাজিব। যেতিয়ালৈকে আপুনি বিলাহীৰ পানীটো শুকাই নাযায় তেতিয়ালৈকে এইখিনি এনেকৈ অকণমান ভাজি ল'ব, দুই তিনি মিনিটমান ভাজি ল'লেও হ'ব। গতিকে ঘৰত যিবোৰ মচলা ব্যৱহাৰ কৰে আপোনালোকে সকলোবোৰ মচলা ব্যৱহাৰ কৰিব পাৰে। মই অলপ অলপ মচলা ব্যৱহাৰ কৰিছোঁ, অকণমানিটো আপোনালোকে জানেই মোৰ চানদেউতা সিও খাব বিচাৰে, সেইবাবে মই জ্বলাটোও ইয়াত নিদিওঁ। আপোনালোকে জ্বলা দিওঁ বুলি ক'লে আপোনালোকে জ্বলা দি ল'ব পাৰে। ইয়াত আপোনালোকে ভাজি থাকিব, আলু ইয়াত সিজিব, মচলাখিনিতে অলপ ঢাক মাৰি দিব। দেখিলে পানীটো শুকাই গ'ল, বিলাহী পানীটো, এতিয়া তেল ওলাই আহিলে মচলাখিনিৰ পৰা। আমি এতিয়া ইয়াত ব্যৱহাৰ কৰিম অলপ কুহুমীয়া গৰম পানী। আপোনালোকে চাই ল'ব মানুহ কিমান আছে আপোনালোকৰ পৰিয়ালৰ সদস্য, সেয়া অনুসৰি আপোনালোকে পানী দিব, বেছি পানী আঁকিও নিদিব, অলপ গ্ৰেভিটো ডাঠ হ'লে ভাল লাগে। ইয়াত এতিয়া আপোনালোকে মাছ কেইপিচ দি দিব, অলপ ঢাকি দিব। সম্পূৰ্ণ হৈ গ'ল মাছালা ফিচকাৰী। আপোনালোকে এনেকৈ ঘৰত বনাই খাব আৰু কেনেকুৱা লাগে মোক কমেণ্ট কৰি জনাব। চিম্পল হয়, সকলোৱে জানে এইটো কেনেকৈ বনায়, তথাপিও মই যিখিনি যেনেকৈ বনাইছোঁ আপোনালোকে তেনেকৈ বনাই খাবচোন। চিম্পল মছলা দি বেছি ইউজ নকৰাকৈ আপুনি আপোনালোকে দেখিলেই মই কি কি ৰেচিপি বনালোঁ, আৰু কিছুমান ভিডিঅ' আপোনালোকৰ আগত দেখাব নোৱাৰিলোঁ কাৰণ দেখাবলৈ গ'লে ভিডিঅ'টো বহুত দীঘলীয়া হ'ব, সেইবাবে কিছুমান চুটিকে কৰা হ'ল ভিডিঅ'টো। আৰু আপোনালোকে মই কি কি বনালোঁ আজি দেওবাৰ দিনটোত চাই যদি ভাল পালে মোক ক'ব, আপোনালোকে কমেণ্ট কৰি ক'ব। আৰু আগলৈও আপোনালোকক মই বিভিন্ন ধৰণৰ ৰেচিপি বনাই আপোনালোকক দেখাম আৰু কি কি কৰোঁ ঘৰত সকলোবোৰ দেখাম। আৰু আপোনাৰ আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ, আকৌ আপোনালোকক লগ পাম। ধন্যবাদ।